ব্যয়বহুল চিকিৎসা পদ্ধতি IVF চৰকাৰী চিকিৎসালয়ত সম্ভৱ হ'ব মাত্ৰ 70,000 টকাত। উত্তৰ পূৰ্বাঞ্চলত প্ৰথমটো IVF কেন্দ্ৰ GMCHত। সঁচা অৰ্থতে ৰাজ্যত দেখা গৈছে পৰিৱৰ্তন আৰু উন্নয়নৰ প্ৰকৃত ছবি। যোগাযোগৰ ক্ষেত্ৰত পূৰ্বৰ তুলনাত শেহতীয়াকৈ দেখা আমূল পৰিৱৰ্তনৰ পাছত এইবাৰ স্বাস্থ্যখণ্ডত দেখা গ'ল চমৎকৃত উন্নয়ন। এতিয়ালৈ ৰাজ্যৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ কোনো চৰকাৰী স্বাস্থ্য প্ৰতিষ্ঠানত নোহোৱা এটা কাম প্ৰথমবাৰৰ বাবে IVF সম্পন্ন GMCHত। 27 মাৰ্চত প্ৰথম কন্যা সন্তান প্ৰসৱ। সুস্থ সন্তান জন্ম দিলে প্ৰসূতিগৰাকীয়ে। এতিয়ালৈ 5 গৰাকী মহিলাই লাভ কৰিছে চিকিৎসা। ডাঙৰ হস্পিটেলততো 8-9 লাখলৈকে যায়, কিন্তু আমি গোটেইখিনি এভৰিথিং 70,000ত কৰিব পৰাটো এটা আমাৰ গোটেইখিনি এক্সপেঞ্চে ইমানখিনি হয়। চ' ডেটছ এ হিউজ এচিভমেণ্ট। এণ্ড আমাৰ ডক্টৰ যে দে আৰ হাইলি ডেডিকেটেড। আশা কৰোঁ আমি আৰু আগবাঢ়িম, আৰু মই ৰিকুৱেষ্ট কৰোঁ পাব্লিকক কি প্লিজ কাম ফৰৱাৰ্ড আৰু আমাৰ ফেচিলিটিটো যাতে একচেপ্ট কৰে আৰু আহে, যাতে উই কেন গেট সাম মোৰ পজিটিভ ৰিজাল্টছ। বুধবাৰে শুকুৰবাৰে IVF চিকিৎসা চলিব GMCHত। বৃহস্পতিবাৰে সংবাদমেল যোগে এই কথা ঘোষণা কৰে GMCৰ অধ্যক্ষ ডক্টৰ অচ্যুত বৈশ্যই। 24টা নেচাৰেল ডেইলি প্ৰেগনেঞ্চি হৈছে, 5টা IVF চলি আছে। গতিকে এইটো এটা বছৰৰ ফিগাৰ কৈছোঁ মই, মানে যোৱা বছৰৰ পৰা আমি আৰম্ভ কৰিছিলোঁ। নিশ্চয়কৈ যেতিয়া মানুহে আৰু প্ৰথম কথা, আমি প্ৰথমটো ডেলিভাৰী নোহোৱালৈকে আমি মানুহক জনাই দিয়া নাছিলোঁ। এতিয়া আজি আমি ৰাইজৰ ওচৰলৈকে ওলাই আহিছোঁ যে আজি আহক, মানুহ ওলাই আহক আৰু খুব কম খৰচতে আমাৰ যিটো ইনফাৰ্টিলিটি ট্ৰিটমেণ্টৰ যিটো ক্লিনিকছ আছে তাৰ সুযোগটো গ্ৰহণ কৰক। ডক্টৰ বৈশ্যৰ সৈতে সাংবাদিকক সম্বোধন কৰে অধীক্ষক অভিজিৎ শৰ্মায়ো। প্ৰিয়ব্ৰত গগৈ, News18 অসম নৰ্থ ইষ্ট। ব্যয়বহুল চিকিৎসা পদ্ধতি IVF চৰকাৰী চিকিৎসালয়ত সম্ভৱ হ'ব মাত্ৰ 70,000 টকাত। উত্তৰ পূৰ্বাঞ্চলত প্ৰথমটো IVF কেন্দ্ৰ GMCHত। সঁচা অৰ্থতে ৰাজ্যত দেখা গৈছে পৰিৱৰ্তন আৰু উন্নয়নৰ প্ৰকৃত ছবি। যোগাযোগৰ ক্ষেত্ৰত পূৰ্বৰ তুলনাত শেহতীয়াকৈ দেখা আমূল পৰিৱৰ্তনৰ পাছত এইবাৰ স্বাস্থ্যখণ্ডত দেখা গ'ল চমৎকৃত উন্নয়ন। এতিয়ালৈ ৰাজ্যৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ কোনো চৰকাৰী স্বাস্থ্য প্ৰতিষ্ঠানত নোহোৱা এটা কাম প্ৰথমবাৰৰ বাবে IVF সম্পন্ন GMCHত। 27 মাৰ্চত প্ৰথম কন্যা সন্তান প্ৰসৱ। সুস্থ সন্তান জন্ম দিলে প্ৰসূতিগৰাকীয়ে। এতিয়ালৈ 5 গৰাকী মহিলাই লাভ কৰিছে চিকিৎসা। ডাঙৰ হস্পিটেলততো 8-9 লাখলৈকে যায়, কিন্তু আমি গোটেইখিনি এভৰিথিং 70,000ত কৰিব পৰাটো এটা আমাৰ গোটেইখিনি এক্সপেঞ্চে ইমানখিনি হয়। চ' ডেটছ এ হিউজ এচিভমেণ্ট। এণ্ড আমাৰ ডক্টৰ যে দে আৰ হাইলি ডেডিকেটেড। আশা কৰোঁ আমি আৰু আগবাঢ়িম, আৰু মই ৰিকুৱেষ্ট কৰোঁ পাব্লিকক কি প্লিজ কাম ফৰৱাৰ্ড আৰু আমাৰ ফেচিলিটিটো যাতে একচেপ্ট কৰে আৰু আহে, যাতে উই কেন গেট সাম মোৰ পজিটিভ ৰিজাল্টছ। বুধবাৰে শুকুৰবাৰে IVF চিকিৎসা চলিব GMCHত। বৃহস্পতিবাৰে সংবাদমেল যোগে এই কথা ঘোষণা কৰে GMCৰ অধ্যক্ষ ডক্টৰ অচ্যুত বৈশ্যই। 24টা নেচাৰেল ডেইলি প্ৰেগনেঞ্চি হৈছে, 5টা IVF চলি আছে। গতিকে এইটো এটা বছৰৰ ফিগাৰ কৈছোঁ মই, মানে যোৱা বছৰৰ পৰা আমি আৰম্ভ কৰিছিলোঁ। নিশ্চয়কৈ যেতিয়া মানুহে আৰু প্ৰথম কথা, আমি প্ৰথমটো ডেলিভাৰী নোহোৱালৈকে আমি মানুহক জনাই দিয়া নাছিলোঁ। এতিয়া আজি আমি ৰাইজৰ ওচৰলৈকে ওলাই আহিছোঁ যে আজি আহক, মানুহ ওলাই আহক আৰু খুব কম খৰচতে আমাৰ যিটো ইনফাৰ্টিলিটি ট্ৰিটমেণ্টৰ যিটো ক্লিনিকছ আছে তাৰ সুযোগটো গ্ৰহণ কৰক। ডক্টৰ বৈশ্যৰ সৈতে সাংবাদিকক সম্বোধন কৰে অধীক্ষক অভিজিৎ শৰ্মায়ো। প্ৰিয়ব্ৰত গগৈ, News18 অসম নৰ্থ ইষ্ট।